Hi my dear friends, how are you? I am fine. Welcome back to my channel Siha Gogoi. Aji moi uposthit asu Dhuburi Sapor Area Jhar name thait aru kihor hote ahilu kio ahilu apnalogok janabo bisarisu sai thakok kot uposthit hoy asu apnalogok surprise disu sai thakok eya saok oddogik pokhikkhon protisthan etu ghor এটো বিয়াত এটা ডাঙৰ ঘৰ মানে ইয়াত আমি টিচাৰ কৰিব লাগে এটা টিচাৰ কৰিব লাগে আমি কিহৰ বিভাগত টিচাৰ কৰিব লাগে আমি হেনলুম হেনলুমৰ ক্ষেত্ৰত আমি টিচাৰ কৰিব লাগে হিকাব লাগে আৰু আমি কি জানো ষ্টুডেন্ট আহিব এটো ঘৰ এটো এৰিয়া বাউণ্ডাৰি এখন গেট এজুবা এজুবা পকাণ্ড আমগছ আছে এইটো ঘৰত ক্লাছ হ'ব কি নহ'ব কি বুজাম কি নুবুজাম মানে চিন্তা কৰি হায়াং হ পৰিছো আৰু আপোনালোকক দেখাই আছো আমি ঠকা ৰুমটো বলক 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 লোডিং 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 লগৰটো একদম কাপোৰ কানি ধুইছে গা ধুইছে ওহো হো হো পানী পৰি আহিলে পানী পৰি আহিলে ওহ পানী পৰি আহিলে পানী পৰি আহিলে পৰ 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 I'm going to go to the kitchen. আৰু এইটো আমাৰ গুদাম ঘৰ বানৰ ঘৰ বানৰ ভয়ত এইটো গুদাম ঘৰ বনাই পিনি ইয়াত চাউল হাত পাচলি থৈছো এইটো গুদাম ঘৰ আরে মানুহ দুনু না দুজনে থাকিম ভয় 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 লাগিছে আৰু এইফালে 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 এই ইয়াত চকিদাৰ এজন থাকে ইয়াত চকিদাৰ থাকে আৰু এইফালে আৰু এটা কথা আছে এইটো বেলেগ এজন টিচাৰ থাকে ইয়াত বেলেগ এজন টিচাৰ থাকে এইটো টিচাৰৰ কিচেন ৰুমটো এইটো আমাৰ যেহেতু হেৰি গেছ নাই এইটো গেছতে এইকেইদিনা বনাই খাম এইটো গেছ এইফালে গাধী আছে নেদেখা আৰু গাধী থকা এতিয়া কাহিনী এটা হ'ল মানে কাহিনীটো এনেকুৱা হ'ল আমাক প্ৰথমতে আমাক ফোনত কল কৰিছিলে যে তোমালোকে ধুবুৰী চাপৰ এৰিয়া ঝাৰ নামে ঠাইত যোৱা তাতে ডাইৰেক্ট এৰিয়া ঝাৰ বুলি কোৱাৰ লগে লগে তোমালোকক নমাই দিব তাৰপিছত আমি আহি গ'লোঁ তেনেকৈ একদম ঠিকমতে আহিলোঁ প্ৰথম তিনিচুকীয়াৰ পৰা আহি গ'লোঁ ডাইৰেক্ট ডিব্ৰুগড় অ' চৰি ডিব্ৰুগড়হে ওলাইছে গুৱাহাটী আয়ুষবেদীত নামি গ'লোঁ আয়ুষবেদীৰ পৰা ওলাই ৰাস্তালৈ আমি ডাইৰেক্ট ধুবুৰী বাছ পাই গ'লোঁ আমি চাপৰলৈ টিকেটো কাটিলোঁ দুজনৰ ভিতৰত 500 টকা ল'লে 250 টকাকৈ তাৰপিছত কি হ'ল আমাৰ মানে এই ভাটি ছাইডৰ ধুবুৰী মানুহৰ কথাখিনি আৰু উজনি মানুহৰ কথাখিনি নিমিলে তাৰপিছত আমি ফোন কৰিলোঁ আমি যিহেতু নতুন ক'ত নামিম আমি এৰিয়া ঝাৰত নামিবা বুলি ক'লে এৰিয়া ঝাৰত নামিবা কৈছে এৰিয়া ঝাৰ শব্দটো তাৰমানে সিহঁতি এৰিয়াৰ্ছ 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 কৈছে এৰিয়াৰ্ছ এৰিয়াৰ্ছ কওঁতে তাৰপিছত আমি যিহেতু শব্দটো আমি ভুলকৈ শুনা পাইছোঁ বুজি পোৱা নাই তাৰপিছত চাপৰ বুলি কাটিলোঁ তাৰপিছত গাড়ী কণ্টেক্টাৰক কৈ দিলোঁ নহয় আমাক এৰিয়াৰ্ছত নমাব এৰিয়াৰ্ছ শব্দটো গৈ গৈ কি হ'ল জানে একদম তাৰমানে বহুত হাঁহি ওলোৱা কথা মই লিখি থৈছোঁ নামটো দেই মই চাই ল'ব গৈছিলোঁ লিখি থোৱা নামটো আগিয়া আগিয়া আৰিয়াজ এনেকৈ আৰিয়া জাৰ হ'ব লাগে নামটো আৰিয়া জাৰ তাৰপিছত আমি যিহেতু অকল ফোনত ক'লে তাৰপিছত আৰিয়া আৰিয়া জাৰটো আৰিয়াৰ্ছ আৰিয়াছ কোৱা শুনিলোঁ তাৰপিছত আৰিয়াছ আৰিয়াছ কোৱা শুনিলোঁ তাৰপিছত আৰিয়া শব্দটো লাহেকৈ আমাৰ মুখত হ'লগৈ আগিয়া আৰু আগিয়া বুলি ঠাই এডোখৰত আপুনি গোৱালপাৰাত আছে আমি আহি গ'লোঁ তাৰপিছত আগিয়া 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 কৰিলে নামি দিলোঁ নহয় আগিয়াতে তাৰপিছত আগিয়াত নামি দিলোঁ তাৰপিছত কি হ'ল ফোন কৰিলোঁ আগিয়া অ' গোৱালপাৰাতে নামি দিলি আগিয়া গোৱালপাৰাত নামি দিলি তাৰপিছত সেইফালে আমাৰ মেডামহঁতেও ফোন কৰিছে আজুটাক্স কোম্পানীৰ পৰা মেডামহঁতেও ফোন কৰিছে যে তোমালোকে বোলে গোৱালপাৰাতে নামি দিলা আকৌ বাছ ধৰিব লাগিব তাৰপিছত আমি কি কৰিলোঁ
আকৌ বাছ বাছ ধৰিলোঁ, আকৌ বাছ এশ টকা ল'লে, আকৌ এপে ধৰিলোঁ বাছৰ ষ্টেচনলৈ, এপে ধৰিলোঁ, সেনেকৈ কেইটকামান অভাৰকৈ ভৰিলোঁ আৰু। তাৰপিছত কি হ'ল, বাছত ছিট নাপালোঁ নেক্সট টাইমত, বাছত ছিট নাপালোঁ যিহেতু এইটো হেৰি পিকনিক টাইম চলি আছে, ডিচেম্বৰ জানুৱাৰী এনেকৈ পিকনিক টাইম চলি আছে, সব বাছ ভাড়ালৈ লৈ গৈছে বোলে। তাৰপিছত একদম পাণজোপা দি মানুহ আহিছে, থিয় হৈ আহিব পালোঁ, একদম চুলি তুলি জাবৰা, চুলি জাবৰা হৈ গ'ল পূৰা, ষ্টাইল চিষ্টাইল নকৰাকৈ বনাই দিছোঁ আৰু ভিডিঅ'টো। তাৰ চুলি তুলি জাবৰা, এই কাহিনী তেনেকা বহুত কি কি কাহিনী হৈছে আৰু, মানে বহুত লাজো লাগিছে কি কৰিব মানে। তাৰপিছত কি হ'ল, এড্ৰেছটো পাছত, প্ৰথমতে আমি গুৱাহাটীত পোৱাৰ লগে লগে এড্ৰেছটো দি দিয়ক বুলি কৈছিলোঁ। তাৰপিছত মানে মেনেজাৰে ক'লে কি, আমাৰ তাৰমানে বাছৰ হেয়াত হেৰি চাপৰ এৰিয়া ছাৰ বুলি ক'লে মানে গম পাব, তাত নমাই দিবই, তোমালোকক বেলেগকে দিব নালাগে বুলি ক'লে। তাৰপিছত খেলি মেলি হোৱাৰ পাছত দিলে হেৰি চাপৰ আৰিয়া ছাৰ ধুনীয়াকৈ, যেতিয়া মানে ৱৰ্ডটো লিখি পিনি দি গ'ল তেতিয়া মানে আমাৰ জিভাত ফুটিছে আৰু শব্দটো দেই। তাৰপিছত ধুনীয়াকৈ পাই গ'লোহি, এতিয়া ৰুমবিলাক চফা কৰি লৈছোঁ, এতিয়া গা পা ধুই ল'ম। গা ধুবৰ কাৰণে এইবোৰ, এখন আমি পক আনি বুলি কওঁ, পক আনি, এখন পক আনি লৈ আহিছিলোঁ, এখন পক আনি, এখন পক আনি, এখন এতিয়া গা ধুওঁতে পিন্ধি লৈছোঁ আৰু, লং পেণ্ট চং পেণ্ট সলাই ল'লোঁ, এতিয়া আৰু গা ধুই লওঁ, খানা চানা ৰেডি কৰি খাব লাগে, তাৰপিছত ৰাতিটো শুব লাগে, কাইলৈ কি হয় কি নহয় আৰু কালিলৈহে হ'ব আৰু দেই। আপোনালোকে আশীৰ্বাদ দিয়ক যাতে ভালদৰে শিকাই যাব পাৰোঁ। 150 ছাত্ৰ আহিব, 150, বুকু ধপ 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 কৈছে, কিদৰে পঢ়াম কিদৰে নপঢ়াম। ঠিক আছে, আজিলৈ বাই বাই।